Hello students, this is Nazma ma'am and you are watching my YouTube channel English. The more you watch, the more you learn. So today we are going to start with the first chapter of the Hornbill book, that is The Portrait of a Lady by Khushwant Singh. So before going to the story, you have to know about the author. Khushwant Singh was one of the prominent Indian writers and columnists. He was a literary critic and a novelist also. So আমি পাঠটিলৈ যোৱাৰ আগতে লিখকৰ বিষয়ে জানিব লাগিব। লিখক এজন ভাৰতীয় মূলৰ হয়। তেওঁ এগৰাকী সাহিত্য সমালোচক আৰু এগৰাকী ঔপন্যাসিক হয়। So এতিয়া আমি লেচনটোলৈ আহিছোঁ। So the title of the story is The Portrait of a Lady. Here is the word portrait. So portrait শব্দটো কি বুজায়? The word portrait means a pen picture of a person. এগৰাকী মানুহৰ এখন ছবিক বুজায়, কিন্তু ইয়াতে ছবিটোক বুজোৱা হোৱা নাই, কোনোবাই কাৰোবাৰ বিষয়ে বৰ্ণনা কৰা কাৰ্যটোকহে বুজাইছে। My grandmother, like everybody's grandmother, was an old woman. সকলোৰে যেনেকৈ আইতা থাকে ঠিক তেনেকৈ মোৰ আইতাও বৃদ্ধ অৱস্থা পাইছে। So the story is written in a biographical mode. So ইয়াতে যেহেতু নিজৰ কথা কৈ আছে লিখকে, তেওঁৰ আইতাকৰ কথাৰ ক'ব গৈ আছে, গতিকে তেওঁ কি কৰিছে গোটেই লেচনটোৰ আৰম্ভণি কৰিছে biographical mode. She had been old and wrinkled for the 20 years that I had known her. লিখকে 20 বছৰ ধৰি যিখিনি আইতাকৰ বিষয়ে গম পাইছে বা আইতাকক দেখিছে, তেওঁক সদায় তেওঁক এনেকৈ দেখিছে যে তেওঁৰ ছালবিলাক খুতুৰা পৰিছে, মানে বৃদ্ধ অৱস্থা পাইছে। People said that she had once been young and pretty and had even had a husband, but that was hard to believe. So মানুহে তেওঁ কোৱা শুনিছে যে তেওঁৰ আইতাক এসময়ত খুব বেছি ভাল লগা বা দেখিবলৈ ধুনীয়া আছিলে, কিন্তু তেওঁ কি কৈছে, it is difficult for him to believe that once she was a young and pretty like other women. My grandfather's portrait hung above the mantelpiece in the drawing room. So here is the word mantelpiece. Mantelpiece means a shelf that is fixed to the wall. So যোনটো মানে আলমিৰা ধৰণৰ বস্তু হয়, য'ত আমি বস্তু থ'ব পাৰোঁ বা তেনেকৈ ৰাখিব পাৰোঁ, সেইটোক বুজোৱা হয়। চ' ইয়াতেতো আকৌ গ্ৰেণ্ডফাদাৰৰ কথা কৈছে যে তেওঁৰ গ্ৰেণ্ডফাদাৰৰ ককাকৰ ফটো এখনো ড্ৰয়িং ৰুমত আঁৰি থোৱা হৈছে। চ' এইটো পৰ্ট্ৰেইটে কিন্তু ইয়াতে এখন ছবিকে বুজাইছে। He wore a big turban and loose fitting clothes. চ' ককাকে ফটোখনত লুজ ফিটিং ক্লথছ লাইক পাঞ্জাবী কুৰ্তা তেনেকুৱা ধৰণৰ কাপোৰ পিন্ধি আছে আৰু মূৰত তেওঁৰ টাৰ্বান আছে, এটা পাগুৰি তেওঁ মেৰিয়াই লোৱা আছে। His long white beard covered the base part of his chest and he looked at least 100 years old. আৰু তেওঁক ফটোখনত প্ৰায় 100 বছৰীয়া এজন বৃদ্ধ মানুহ যেন লাগিছে, কাৰণ তেওঁৰ দাঢ়িখিনি বুকুলৈকে বৈ পৰা আছিলে, বগা হৈছিলে দাঢ়িখিনি। He did not look the sort of person who would have a wife or children. So তেওঁক দেখিবলৈ এগৰাকী ঘৈণীয়েক থকা বা ল'ৰা ছোৱালী থকা মানুহ যেন লগা নাছিলে। He looked as if he could only have lots and lots of children. So তাৰ সলনি তেওঁক বহু নাতি নাতিয়েক থকা এজন মানুহ যেনহে লাগিছিলে। So it appeared that he could have lots of grandchildren. As for my grandmother being young and pretty, the thought was almost revolting. So the expression is the thought was almost revolting. ইয়াতে দিয়া হৈছে, so revolt means rebel against, কাৰোবাৰ মতৰ বিপৰীতে যোৱা বা কোনো এটা কথা মানি নোলোৱা। চ' ইয়াতে এইটো এক্সপ্ৰেশ্যনত এইটো বুজাইছে যে কথাখিনি মানি ল'বলৈ টান বা অবিশ্বাস্য। তেওঁ কৈছে যে আইতাকৰ সম্বন্ধে যিখিনি তেওঁ কথা গম পাইছে অন্যৰ মুখত বা ধুনীয়া বুলি এসময়ত মানুহে ক'ব বিচাৰিছে বা কৈছে, তেওঁ সেইখিনি মানি ল'বলৈ টান পায় বুলি কৈছে, অবিশ্বাস্য বুলি কৈছে। She often told us of the games she used to play as a child. আইতাকে সৰু কালত কি কিনো খেল খেলিছিল সেইবিলাকো তেওঁলোকৰ আগত কৈছিলে। That seemed quite absurd and undignified on her part, and we treated it like the fables of the prophets she used to tell us. So তেওঁ যিবিলাক ষ্টৰিজ কৈছিলে বা তেওঁৰ কাহিনী কৈছিলে সেইবিলাক তেওঁ সিমান বেছি চিৰিয়াছলি লোৱা নাছিলে।
কাৰণ সাধু কথা যেনহে তেওঁৰ লাগিছিলে তেওঁ কোৱা ধৰণটোতহে বেছি গুৰুত্ব দিছিলে খুব মন কাণ দি তেওঁ সেইবিলাক শুনিবলৈ চেষ্টা কৰা নাছিলে চ' দ্য ষ্টৰিজ এবাউট হাৰ চাইল্ডহুড গেমছ ৱেৰ লাইক ফেৰী টেলছ টু হিম চ' যেন কিছুমান কাহিনীহে তেনেকুৱা যেন লাগিছিলে তেওঁৰ She had always been short and fat and slightly bent. So ইয়াতে physical appearance যোনটো হয় grandmother সেইটো তেওঁ ইয়াতে ক'ব গৈছে so আমি ইয়াতে গম পাইছোঁ Khushwant Singh recalls his grandmother as an old person. So বৃদ্ধ অৱস্থাত তেওঁ কেনেকুৱা আছিলে সেইখিনি আমাক তেওঁ এতিয়া ক'ব Her face was a crisscross of wrinkles running from everywhere to everywhere. So wrinkles means a line in the skin. খুতুৰা পৰা যোনটো হয় ছালবিলাক সেইটোক বুজাবৰ কাৰণে ইয়াতে ব্যৱহাৰ কৰা হৈছে crisscross means full of এইটোক বুজাইছে চ' ইয়াতে কৈছে যে তেওঁৰ মুখখন বা তেওঁৰ ছালবিলাক ইফালৰ পৰা সিফালৈ গোটেইবিলাক খুতুৰা পৰিছে মানে তেওঁ বৃদ্ধ অৱস্থা পাইছে No, we were certain she had been as we had known her. So লিখকে যেনেকৈ তেওঁ কল্পনা কৰিছে অন্য কোৱা কথাখিনি বা তেওঁ যিখিনি জানে সেইখিনিৰ মাজত এটা সাংঘাতিক ডিফাৰেঞ্চ তেওঁ দেখা পায় কাৰণ তেওঁ সদায় আইতাকক বৃদ্ধ অৱস্থাতে দেখি আহিছে Old, so terribly old that she could not have grown older. So তেওঁ সদায় আইতাকক বৃদ্ধ অৱস্থাত দেখি আহিছে খুব বেছি মানে বেছি বৃদ্ধ হোৱাৰ যোনটো ৰূপ হয় তেওঁ সেইটোৱেই দেখা পাই আহিছে She could never have been pretty, but she was always beautiful. কিন্তু তেওঁ এইটো ক'ব বিচাৰিছে যে অন্য কোৱাৰ দৰে তেওঁ যেনেকৈ ধুনীয়া বুলি কৈছে অন্য মানুহে তেওঁ সেইটোকে আৰু বেছি এটা গুৰুত্বপূৰ্ণ কথা কৈছে তেওঁক সদায় তেওঁ ধুনীয়া বুলি ক'ব বিচাৰে কিয়নো তেওঁ ধুনীয়া বুলি কয় আমি গম পাম She hobbled about the house in spotless while with one hand resting on her waist to balance her stoop and other tailing the beach of her rosary. So তেওঁ এইকাৰণে ধুনীয়া বুলি কৈছে যে তেওঁ সদায় এখন হাত কঁকালত দি আনখন হাত ৰুদ্ৰাক্ষৰ মালাত ধৰি সদায় তেওঁ ভগৱানৰ নাম লৈ বা জপ কৰি থকা দেখিবলৈ পোৱা যায় গতিকে সেইটো দৃশ্য হয়তো তেওঁৰ কাৰণে খুব বেছি ভাল লগা আছিলে যাৰ কাৰণে তেওঁ আইতাকক খুব সুন্দৰ বা ধুনীয়া বুলি ক'ব বিচাৰিছে Her silver locks were scattered untidily over her pale puckered face and her lips constantly moved in inaudible prayer. So সদায় তেওঁ তেনেকৈ সেই ৰূপালী চুলিখিনি তেওঁৰ মুখত সিঁচৰিত হৈ থাকে আৰু তেনেকৈ সদায় তেওঁৰ মুখখনত যেন ভগৱানৰ নামটোৱে শুনিবলৈ পোৱা যায় সদায় যেন তেওঁ প্ৰাৰ্থনা কৰি থকা ৰূপতে দেখিবলৈ পোৱা যায় Yes, she was beautiful. গতিকে তেওঁৰ মতে আইতাক ধুনীয়া হয় She was like the winter landscape in the mountains, an expanse of pure white serenity, breathing peace and contentment. So এইকাৰণে তেওঁ কৈছে যে তেওঁৰ আইতাক কি হয় দেখিবলৈ যেন শীতকালৰ পাহাৰখনৰ নিচিনা সুন্দৰ বা মনোমোহা কাৰণ তেওঁৰ আইতাকক দেখিলে এটা খুব শান্তিপূৰ্ণ ভাৱ তেওঁৰ মনলৈ আহে চ' ইয়াতে এক্সপ্ৰেশ্যন এটা দিয়া হৈছে এন এক্সপেন্স অফ পিয়ৰ হোৱাইট চেৰিনিটি চ' হোৱাইটটো আমাক সদায় পবিত্ৰ বুজাবৰ কাৰণে আমি ব্যৱহাৰ কৰা দেখিবলৈ পাওঁ এণ্ড এক্সপেন্স মিনছ হোৱাইট স্প্ৰেড যোনটো বহল হয় প্ৰসাৰিত কৰা বুজায় এণ্ড চেৰিনিটি মিনছ পিচফুলনেছ কামনেছ শান্ত অৰ্থত বুজাবৰ কাৰণে ব্যৱহাৰ কৰিছে চ' তেওঁ এইটো ক'ব বিচাৰিছে যেন আইতাকক দেখিলে তেওঁৰ এটা শান্তিপূৰ্ণ ভাৱ মনলৈ আহে যেন শান্তিৰ প্ৰতীকহে তেওঁৰ আইতাক চ' আমি এইখিনিতে পালোঁ যে লিখকে তেওঁৰ আইতাকৰ বিষয়ে আমাক কৈছে যে কেনেকৈ তেওঁ আইতাকৰ এটা ৰূপ তেওঁৰ চকুত ভাহি আহে বা তেওঁ কেনেকুৱা দেখিবলৈ পাইছিলে সেইখিনি আমাক ইয়াতে জানিবলৈ দিছে নেক্সট পেৰাগ্ৰাফ মাই গ্ৰেণ্ডমাদাৰ এণ্ড আই ৱেৰ গুড ফ্ৰেণ্ডছ চ' লিখক আৰু তেওঁৰ আইতাক ভাল বন্ধুত্বপূৰ্ণ ভাৱ এটা তেওঁলোকৰ মাজত গঢ়ি উঠিছিলে My parents left me with her when they went to live in the city and we were constantly together. So, যেতিয়া তেওঁৰ মাক দেউতাকে কৰ্মসূত্ৰে চহৰত থাকিব লগা হৈছিলে তেতিয়া তেওঁক আইতাকৰ ওচৰতে থৈ গৈছিলে গাঁৱত She used to wake me up in the morning and get me ready for school. So, তেতিয়া আইতাকে যেন মাকৰ দায়িত্বখিনি পালন কৰিছিলে তেওঁক স্কুলত থ'ব যোৱাৰ পৰা আৰম্ভ কৰি ৰাতিপুৱা জগাই দিয়া গোটেইবিলাক কামেই যেন তেওঁ কৰিছিলে She said her morning prayer in a monotonous sing-song while she bathed and raised me in the hope that I would listen and get to know it by heart.
সো তেওঁ কৈছে যে যেতিয়া তেওঁ গা ধুৱাই দিছিলে বা মৰ্ণিং প্ৰেয়াৰ কৰিছিলে সেইখিনি সময়তো যেন আইতাকে তেওঁৰ যিবিলাক ভক্তিমূলক গীত গাই থাকে সেইবিলাক যেন শুনে, কিন্তু লিখকে সেইবিলাক শুনাতকৈ তেওঁ যেন তেওঁৰ কোৱাৰ ধৰণটোহে বেছি ভাল পাইছিলে। I listened because I loved her voice but never bothered to learn it. So তেওঁ কৈছে যে তেওঁ এইকাৰণে শুনিছিলে যে তেওঁ আইতাকৰ মাতটো ভাল পাইছিলে, কিন্তু কি গাই আছিলে, কি বস্তু তেওঁ কৈ আছিলে সেইবিলাক সিমান তেওঁ মনত ৰাখিব পৰা নাছিলে বা ৰাখিবলৈ চেষ্টাও কৰা নাছিলে। Then she would fetch my wooden scales which she had already washed and plastered with yellow chalk, a tiny earthen ink pot and a red pen, tie them all in a bundle and hand it to me. So তেওঁ সকলোবিলাক কৰিছিলে, তেওঁৰ স্কুলৰ যোনখন ফলি হয় সেইখন চাফা কৰি দিছিলে, ইংক পট বা চক এইবিলাক বস্তু তেওঁৰ বেগত বা কলম এইবিলাক বস্তু তেওঁৰ বেগত সোমাই দিছিলে। After a breakfast of thick stale chapati with a little butter and sugar spread on it, we went to school. So তাৰপিছত তেওঁলোকে ব্ৰেকফাষ্ট কৰিছিলে। তেওঁ ব্ৰেকফাষ্টত তেওঁক চাপাটি মিনছ কাইণ্ড অফ ব্ৰেড, চ' তেনেকুৱা খোৱা বস্তু তেওঁক দিছিলে। সেইবিলাক খোৱাৰ পিছত তেওঁলোকে স্কুললৈ গৈছিল। She carried several stale chapatis with her for the village dogs. চ' অকল লিখকক খোৱাই নহয়, তেওঁৰ লগতো লৈ গৈছিলে ভিলেজ ডগছবিলাকক, কুকুৰবিলাকক দিবৰ বাবে, বাটৰ কুকুৰবিলাকক দিবৰ বাবেও তেওঁ লৈ গৈছিলে চেপাটিছবিলাক। চ' আমি গম পালোঁ যে তেওঁৰ আইতাকে মাকৰ দায়িত্বখিনি পালন কৰিছিলে। She woke him up in the morning, cleaned his wooden stall, prepared his breakfast and accompanied him to school. চ' আমি এইখিনি ইয়াতে পালোঁ। My grandmother always went to school with me because the school was attached to the temple. So তেওঁৰ আইতাকেও তেওঁৰ লগত স্কুললৈ গৈছিলে কাৰণ স্কুলৰ লগতে এটা মন্দিৰ সংলগ্ন হৈ আছিলে। The priest taught us the alphabet and the morning prayer. আৰু যোনজন পুৰোহিত হয় তেওঁ এলফাবেট শিকাইছিলে আৰু লগে লগে মৰ্ণিং প্ৰেয়াৰবিলাকো প্ৰাতঃ যিবিলাক প্ৰাৰ্থনা হয় সেইবিলাকো তেওঁক শিকাইছিলে। While the children sat in the rows on either side of the veranda singing the alphabet or the prayer in a chorus, my grandmother sat inside reading the scriptures. যেতিয়া সকলো ল'ৰা ছোৱালীয়ে তেনেকৈ এলফাবেট মাতি আছিলে শাৰী পাতি, তেতিয়া আইতাকেও সেই যিহেতু মন্দিৰটো তাত এটেচ হৈ আছিলে স্ক্ৰিপচাৰ্ছবিলাক, ধৰ্মীয় গ্ৰন্থবিলাক তেওঁ পঢ়ি থাকিছিলে। When we had both finished, we would walk back together. যেতিয়া লিখকৰো পঢ়া হৈছিলে আইতাকে তেতিয়া শেষ কৰি দুয়োজনে একেলগে ঘৰলৈ উভতিছিলে। This time the village dogs would meet us at the temple door. So সেইখিনি সময়ত তেওঁলোকে উভতাৰ সময়ত বাটৰ কুকুৰবিলাকক লগ পাইছিলে। They followed us to our home, growling and fighting with each other for the chapatis we threw to them. So আইতাকে যিবিলাক চাপাটিছ লৈ গৈছিলে লগত সেইবিলাক তেওঁ আহিবৰ সময়ত ভগাই যিহেতু দিছিলে, সিহঁতেও সেইবিলাক খাবৰ কাৰণে খোৱা কোমৰা কৰিছিলে আৰু সিহঁতৰ লগে লগে কুকুৰবিলাকেও আহি থাকিছিলে।